নহয় মানে তুমি কেলে বুজি নোপোৱা হা চোৱা মই ঝাৰু দিবলৈ শিকিলোঁ বাচন ধুবলৈ শিকিলোঁ পথাৰত ধান কাটিবলৈ শিকিলোঁ চব কাম শিকিলোঁ ঘৰৰ চব কাম শিকিলোঁ তাৰ পাছতো বুজি নাপাওঁ হা এয়া চা অৱশেষততো মই এয়া দেখিছ এয়া মৰণা জাপিবলৈ আই মৰিছিলোঁ আৰু এয়া মৰণা জাপিছোঁ এতিয়া মৰণা মাৰিবলৈও শিকিম যাতে ভৱিষ্যতলৈ তোৰ কষ্ট নহয় সেইকাৰণে মই মৰণা মাৰিবলৈও এতিয়া শিকি আছোঁ পথাৰত ধান কাটিবলৈও শিকিলোঁ যিজনী ছোৱালীয়ে পথাৰলৈ এনেকৈ খোজটো দিবলৈও নাযায় সেইজনী ছোৱালীয়ে ধান কাটিবলৈ শিকিলোঁ এতিয়া আকৌ মৰণা মাৰিবলৈ শিকিছোঁ এতিয়া গৰু লৈ ইয়াত ঘূৰাম এনেই আজিকালি কোনজনী ছোৱালীয়ে সেই পথাৰত নমা দেখিছ হা কোনজনী ছোৱালীয়ে ভাত শাক বনোৱা দেখিছ বনাই বাৰু সেইটো নকওঁ কিন্তু মইতো নবনাইছিলোঁ একমাত্ৰ মই তোৰ কাৰণে বনাইছোঁ তোৰ কাৰণে বনাইছোঁ আৰু কোনজনী ছোৱালীয়ে এই মৰণা মৰা দেখিছ কিন্তু মই মাৰিম কিয় মাৰিম তোৰ কাৰণে মাৰিম সেইবিলাক অকণমান বুজি পাবি বুজি নাপাওঁ তোক এতিয়া কি খাই জন্ম দিছিলে অকণমান এইটোত ভৰাবি আকৌ মই দেখানে এতিয়া মৰণা মাৰিবলৈ শিকিছোঁ দুদিনমানৰ পাছত আকৌ হাল বাবলৈ শিকিম আৰু কি কৰিব লাগিব ভগৱানকো আকৌ তোক পাবলৈ সেৱা কৰোঁ সেইদিনা কঠীয়া পাৰিলোঁ কঠীয়া আকৌ নিজে তুলিছোঁ আকৌ কঠীয়া তুলি নিজে ৰুইছোঁ আৰু কি কৰিব লাগিব আকৌ এতিয়াতো ধান বকি মেলি ধান কাটি মেলি আনি এতিয়া আকৌ ধানখিনি আনি এতিয়া মই মৰণা মাৰিম ধানগাল উলিয়াই লৈছোঁ এইগাল তই নোৱাৰ এনেকুৱা আৰু তোৰ যাতে ভৱিষ্যতলৈ কষ্ট নহয় তাৰ কাৰণে শিকিছোঁ কাৰ কাৰণে শিকিছোঁ অকণমান বুজিছোঁ পাবি অকণমান এইটো সুমিয়াবি আকৌ দেই আৰু যে মোৰ নিচিনা ছোৱালী হাতত মমবাতি লৈ বিচাৰিলেও নেপাওঁ ক'ত পাবি তই হাল বোৱা ছোৱালী মৰণা মৰা ছোৱালী নেপাওঁ জাতকৈ নেপাওঁ হাতত মমবাতি লৈ বিচাৰি চাবিচোন নেপাওঁ লাভ নহয় আৰু তই সেইদিনা ক'লি সেই কলডিল খাই ভাল পাওঁ বোলে মই গোটেই কলডিল বিচাৰি লোকৰ বাৰীয়ে ক'ত টিকাত মাৰিছে পিঠিত মাৰিছে এইটো কি কয় সেইটো গুলচি গুটি নে কি কয় সেইটো মাৰি দিছে তোৰ কাৰণে এখন মাৰ খাই মেলি আহিছোঁ কলডিল বিচাৰি কলডিল এটা নেপালোঁ কিন্তু সেইটো বাৰু বেলেগ কথা শেষত দোকানৰ পৰা কিনি মানে বজাৰৰ পৰা কিনি আনি হ'লেও দিছোঁ সেইদিনা ক'লি ডালিম খাম আকৌ নিজৰ বাৰীত ডালিম চালিম নাই লোকৰ বাৰীত গৈ ডালিম বিচাৰি গ'লোঁ যি চাৰ ৰকম পৰিলোঁ পিছল খাই কঁকালৰ হাড়দিকেইডাল চাগে গ'লে একমাত্ৰ তোৰ কাৰণে ইমানখিনি কৰাৰ পাছতো যদি তই মোৰ নহয় তোৰতো পাপ লাগিবই সেইটো খাটাং মানে আৰু মালিকে যি চাৰ ৰকম খেদাইছে ধাচকৈ আহি পৰিলোঁ নহয় কঁকাল চকাল গুচি গ'লগৈ আৰু চাগে মই ভাবিছিলোঁ আৰু জীয়াই নাথাকিম নেকি উঠিবই নোৱাৰিম বুলি ভাবিছিলোঁ যেন তেনে উঠি মেলি দৌৰি মেলি আহিছোঁ আৰু সিহঁতৰ জপনা চপনা আকৌ ভাগি থাকিলে আৰু মই হতিয়াই আনিলোঁ মানে মই কাৰ কাৰণে এইবিলাক চব তোৰ কাৰণে আৰু এতিয়া মই এইখিনি গোটেই ধানখিনি এইখিনি এতিয়া চাই এইফালে এগাল কম নহয় এইখিনি গোটেইখিনি এতিয়া মৰণা মাৰিম দেই এইখিনি গোটেইখিনি মৰণা মাৰিম শিকিছোঁ আৰু যাতে তোৰ কষ্ট নহয় ভৱিষ্যতলৈ বুজি পাবি অকণমান এয়া এইখিনি কৰি ল'ম তাৰপাছত তোক মই আকৌ কৈ আছোঁ মই মৰণা মাৰি লওঁ তাৰপাছত চাবি আৰু মই মৰণা মাৰি লওঁ আকৌ আহি আছোঁ আকৌ